মাজুলী ক্ষেত্রত আমি যোৱা যে উপনির্বাচন হৈছিলে তেতিয়া আমি সিদ্ধান্ত লৈছিলো যে সেই সমষ্টিটোত আমি অসম জাতীয় পৰিষদৰ আৰ্থিক সমৰ্থন কৰিম আৰু লুইন গগৈ ডাঙৰীয়াৰ সৈতে মই কথা পাতিছো তেখেতে ইতিমধ্যে পাৰ্থিত্ব ক্ষেত্ৰত আলোচনা বিলোচনা তেখেতসকলৰ দলৰ ফালৰ পৰা কৰি আছে আৰু আমি যিহেতু পূৰ্বতে কথা দিছিলো গতিকে আমি কংগ্ৰেছ দলে যি কথা দিছিলো সেই কথা আমি ৰাখিম পৌৰসভা নিৰ্বাচন সমাগত কংগ্ৰেছ দলৰ কেনেধৰণৰ কুচকাওয়া চলি আছে পৌরসভা নির্বাচনের কারণে ইতিমধ্যে আমি 83খন নির্বাচনী কমিটি বনাই দিছিলো 83খনরে 35খন কমিটির বিষয়বীয়াসকলের সুতি আজি কেইদিনমানের আগত আমি গোয়ালপাড়াত এখন সভা করেছিল কালিলে আমার শিবসাগর আমার উজনি অসমৰ গোটেই জিলাবিলাকৰ যিবিলাক মিউনিসিপালিটি আছে তার যিসকল নির্বাচন কমিটির সভাপতি জিলা সভাপতি ব্লক কংগ্রেসের সভাপতি সকলো কালিলে শিবসাগরে আহিব আমি কালিলে আমার যেটো পাৰ্থিত্ব কেন্দ্ৰিক ইতিমধ্যে আমি এপ্লিকেশ্যন লোৱা আৰম্ভ কৰিছোঁ আৰু মই এতিয়ালৈকে যিমান খবৰ পাইছোঁ যে আমাৰ প্ৰত্যেক সমষ্টিৰ কাৰণে কেইবাগৰাকীকো প্ৰাৰ্থীয়ে দলৰ গুৰিত দৰখাস্ত কৰিছে খালি প্ৰাৰ্থীৰ বাছনি প্ৰক্ৰিয়াটো আমি কিমান ভাল কৰিব পাৰোঁ যাতে চান্স অফ ছাকচেছটো অগ্ৰাধিকাৰ দিয়া হয় ভাল প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া হয় সেই ধৰণৰ কথাবিলাক কালিলৈ আমি আলোচনা কৰি এটা সিদ্ধান্ত ল'ম।